नमस्कार, मैं शोभा गोस्वामी कथागर यूट्यूब चेनेल माध्यम आज आपनलोर ऊर विशेष भिडिओ लो। आज भिडिओ मैं मणिकूट पर्वत अवस्थित हाजुर हयग्रीव माधव मंदिर विषय आपनलोक किसु कथा जानम और मोर आपनलोको ये मंदिर दर्शन कराम। एया आमी हाजुले गई आसो। हाजु गुवाहाटीर पारा प्राय 31 किलोमीटर दूर अवस्थित। आपनलोके हाजुले निजर गाड़ी टेक्सी बा बासेरे आहिबो पारे। रास्ता भाल आरु इयात कार पार्किंगर सकलो सुविधा आसे। एया आमी हयग्रीव माधव मंदिर पालोहि। मणिकूट पर्वत अवस्थित माधव मंदिर दर्शन करार आगते मैं आपनलोकक एटा कथा कब बिचारो जे हाजुर नाम तो 16 शतिकार पराहे जाना जाए। प्राचीन पुराण महापुराण महाभारत आदि तो हाजुक विष्णुपुष्कर बुलिहे वर्णना करिसे। दशम एकादश शतिकात रचना हुआ कालिका पुराण और 16 शतिकात रचना हुआ जोगिनी तंत्र तो हाजुक विष्णुपुष्कर बुलिये वर्णित करिसे। आहोम शासनসকলত শাসনকালত হাজুক হাজু নামেৰে ব্যৱহাৰ কৰিছিল। বৰ্তমানেও হাজু নামটোৱে স্বীকৃতি লাভ কৰিছে। হাজু নামৰ উৎপত্তিৰ বিষয়ে বিভিন্নজনে বিভিন্ন মত পোষণ কৰি আহিছে। বড়ো জনজাতিসকলৰ মতে হা মানে মাটি আৰু গজৌ মানে ওখ ঠাই। অৰ্থাৎ বড়ো এই শব্দটো হা গজৌটো সৰলীকৃত হৈ হাজু হোৱা বুলি কিছু লোকে ক'ব বিচাৰে। ঐতিহাসিক দিশৰ পৰা চাবলৈ গ'লে মেচ বা কোচবংশীয় হজ নামৰ এজন ৰজাই তেওঁৰ राज्य राजधानी इते पातिल और नामे ठाईन नाम हाजु है किसुए कब विचार कते बुद्धदेवर हाजुर केदार मंदिर थका शालगस एजोपार तलत महापरिनिर्वाण लाभ कर प्रिय शिष्य हाजु बुली चिरी चिरी ह आजु बुली चिरी चिरी कान्दिल अर्थात हाजु यार अर्थ से सूर्य डूब गल। সেই তেতিয়াৰ পৰা এই ঠাইখিনি নাম হাজু হোৱা বুলি কিছু লোকে বিশ্বাস কৰে। ইছলাম সম্প্ৰদায়ৰ সকলৰ মতে হজ শব্দৰ পৰা হাজু হৈছে বুলি কয়, কিয়নো ইয়াত পোৱা মক্কা আছে আৰু তেওঁলোকৰ মতে এই পোৱা মক্কা দৰ্শন কৰিলে হজ দৰ্শন কৰাৰ দৰে হয় আৰু সেইকাৰণে তেওঁলোকে তাৰ পৰাই এই নামটো হাজু হোৱা বুলি কয়। মোগলসকলে হাজুক সুজাবাদ বুলিও কৈছিল। হয়গ্রীব মাধব মন্দির অবস্থিত মণিকূট পর্বতর তলত কাষেদি মহাবাহু ব্রহ্মপুত্র নদী বই গৈছে। এই পর্বতত সকলো সুবিধা আর নিরিবিলি পরিবেশের বাবে ইয়ালৈ বহুতো লোক যুগ যুগ ধরে সাধনার বাবে আহি আশ্রম পাতি রইছিলহি। তারে ভিতরত কপিল মুনি, উর্বর ঋষি, সত্যনদেব আর শঙ্করাচার্যর নামও লব পারি। সত্যনদেবর গুফা এতিয়াও সুরক্ষিত অবস্থাত আছে, কিন্তু ইয়ালৈ যোৱাৰ ভাল পথ নোহোৱাৰ বাবে ইয়ালৈ যাত্রীসকল যাব নোৱাৰে। বিষ্ণুয়ে হয়গ্রীব অবতার রূপ ধারণ করা লৈও পুরাণ আৰু মহাপুরাণ সমূহত বেলেগ বেলেগ আখ্যান বর্ণনা করা দেখিবলৈ পোৱা যায়। এখনৰ লগত আনখনৰ মিল থকা দেখা নাযায়। কালিকা পুরাণ মতে উর্বর ঋষিয়ে যেতিয়া যোগসাধনাত বহিছিল তেতিয়া তাতে থকা জরাসুৰ আৰু হয়াসুৰ নামে দুজন দানবে তেওঁক এই যোগসাধনাত বাধা প্রদান করেছিল। তেতিয়া উর্বর ঋষিয়ে এই বাধার পৰা পরিত্রাণ পাবলৈ বিষ্ণুক আরাধনা করে। বিষ্ণুয়ে খঙতে অগ্নিশর্মা হয় জরাসুর আর হয়াসুরের লগতে আন তিনিজন দানবকো বধ করে আর এই তিনিজন দানবক বধ করে তেওঁ ইয়াতে মণিকূটত হয়গ্রীব হিসাবে স্থিত হয়। মহাভারতের শান্তি পর্বত বিষ্ণুয়ে হয়গ্রীব রূপত দানব মধু আর কৈতবক বধ করে চুর করে লৈ যোৱা চারি বেদক উদ্ধার করে বলে বর্ণিত আছে। বিষ্ণু পুরাণত আছে ভদ্রাশ্র বর্ষত বিষ্ণুয়ে হয় হীরা রূপ ধারণ করে ইয়াতে থাকিবলে লয়। হরিবংশত হয়গ্রীব নরকর এজন সেনাপতি আছিল আর যি নেকি তেওঁ শ্রীকৃষ্ণর হাতত শেষত নিহত হয়। ভাগবত পুরাণত বিষ্ণুয়ে মৎস্য অবতারত হয়গ্রীব অসুরক বধ করে বেদ উদ্ধার করে। মৎস্য পুরাণ মতে মৎস্য অবতারর আগতে হয়গ্রীব রূপ লয় বেদ বেদাঙ্গ মীমাংসা আর ধর্মশাস্ত্রবর পুনর্বিভাগ করে বলে উল্লেখ আছে। দেবী ভাগবত আর যোগিনীতন্ত্র মতে বিষ্ণুয়ে হয়গ্রীব রূপে অত্যাচারী দানবক বধ করে মণিকূটত হয়গ্রীব রূপে থাকে। এইদরে হয়গ্রীব রূপ লওয়ার বিষয়ে বিভিন্ন বর্ণনা পোৱা যায়। হয় মানে হৈছে ঘোড়া আর গ্রীব মানে হৈছে গল ডিঙি, মানে ম মানে লক্ষ্মী আর ধব মানে
পতি ঘোড়ার গলর দরে আকৃতির লক্ষ্মীর পতি মাধব বলে কোয়া হয়। মাধব মন্দির দর্শন করার আগতে মই আপনাদের এই মাধব মন্দিরের বিষয়ে কিছু কথা জানালো। এতিয়া আহকসুন বলক আমি মাধব মন্দির দর্শন করুনগৈ। মাধব মন্দিরলৈ উঠি যাওয়ার আগতে ইয়ার তলতে থকা বিষ্ণু পুষ্কর কুণ্ডত হাত ভরি ধুই লব লাগে। এই কুণ্ডত বহুতো মাছ আর কাছ আছে, ইহতক চরি থকা দেখিবলৈ পোৱা যায়। এই কাছসমূহক খাবলৈ দিলে উপরলৈকে উঠি আহে। ইয়াত যিবোৰ কাছ আছে কিছুমান বহুত বয়স হৈছে। আটাইতকে বেছি বয়স হওয়া কাছটুক মোহন বুলি জনা যায়। আর এই কাছটোৰ 100-150 বছর হৈছে বুলি মানুহে কয়। আর সাধারণতে কাছবোৰ 200 বছরলৈকে জিয়াই থাকে। কিছুমান প্রজাতির কাছটো তাতকৈ বেছিকে জিয়াই থাকে। এই কুণ্ডত হাত ভরি ধুই আহি ইয়ার কাষতে থকা বিপণী সমূহত আপনাদের তুলসীর মালা, বন্তি আর ধূপ আদি কিনিবলৈ পাব। আর তারপরা ধূপ আর চাকি কিনে আপনাদের এই সিঁড়ি দিয়ে উপরলৈ উঠি যাব লাগিব। ইয়াত 93টা সিঁড়ি আছে। ইয়াত 5 গজ চাকি জ্বলোৱা হয়, কারণ ইয়াত 5 জনা বিগ্রহ আছে। এই 93টা সিঁড়িৰে উঠি গৈ ওপৰত মাধব মন্দিৰ পোৱা যায়। আগতে চাৰিও দিশেৰে এই মন্দিৰলৈ উঠিব পৰা ব্যৱস্থা আছিল, এতিয়া তাৰে পশ্চিম আৰু দক্ষিণ ফালৰ পৰাহে উঠি যোৱাৰ সু ব্যৱস্থা আছে। বাকী দুইফালে উঠি যোৱা চিৰিসমূহ উঠিব পৰা অৱস্থাত নাই। এয়া চাওক ভক্তগণ, কাতি মাহত সকলোৱে বিষ্ণুৰ ওচৰত এবাৰ মূৰ দুৱাবলৈ আহে আৰু তেওঁক তুলসীৰ মালা অৰ্পণ কৰে। এয়া আমিও আহিছোঁ সেইবাবে তেওঁৰ কাৰণে তুলসীৰ মালা লৈ আমি এতিয়া তেওঁক তুলসীৰ মালা অৰ্পণ কৰিম। এয়া আমি দিয়া বন্তি লগালোঁ। এয়া তুলসীৰ মালা। এয়া চাওক গর্ভগৃহত শ্রী শ্রী মাধবর প্রতিমূর্তি। আর এই গর্ভগৃহত প্রবেশ করার আগতে প্রবেশ দ্বারর বাঁওফালে দ্বারপাল হিসাবে পবনপুত্র হনুমানের মূর্তি খিলত খোদিত করা হয়েছে। আর সেই কারণে প্রথমে হনুমানক পূজা করে হয়গ্রীবর দর্শনের অনুমতি লওয়া হয়। গোবিন্দ মাধব বা চলন্ত মাধবক ফাকুয়া দোল উৎসবত আর মদন চতুর্দশীত আর অশোকাষ্টমীত শুয়ালকুচির ওসরে বই যাওয়া ব্রহ্মপুত্রত স্নান করাবলৈ শোভাযাত্রা করে লৈ যোৱা হয়। এই শোভাযাত্রাত যিসকল লোকে অংশগ্রহণ করে তেওঁলোকে কেতিয়াও মূরত ছাতি জাপি বা টুপি নিপিন্ধে। তেওঁলোকৰ সন্মান মাধবক আর সেইদিনা শুয়ালকুচিত ডাঙর মেলা লাগে আর বহুতো বস্তু এই মেলাত ওলায় আর মানুষে ক্রয় করবলেও এই মেলাত সাবলৈ যায়। গর্ভগৃহ পোৱাৰ আগতে মন্দিরের এই মণ্ডপর শিলস্তম্ভ সমূহলৈ মন কৰকচোন। একোটা একোটা প্রকাণ্ড শিলস্তম্ভ, ইয়াত কতো জৈন নাই। এই শিলস্তম্ভ সমূহ ভূতত্ত্ববিদসকলৰ মতে গ্রেনাইটৰ হয়। এই মন্দিরের নির্মাণ কার্য অতি সুব্যবস্থার করা হয়েছে। গর্ভগৃহত যি বিগ্রহ রখা হয়েছে তেওঁলোকৰ স্নান করা পানি জুৰিৰে বৈ গৈ শুভাগাত পৰা ব্যবস্থা আছে। 1100-1200 বছর আগতে নির্মাণ করা এই মন্দির কোনে নির্মাণ করেছে সেই বিষয়ে এতিয়ালৈকে ভালদরে জানিবপৰা হোৱা নাই। এই হাবি জঙ্গলের মাজত ইমান সুন্দরকৈ কোনে মন্দির নির্মাণ করেছে সেই বিষয়ে কতো শিলালিপি পোৱা হোৱা নাই। বুরঞ্জীবিদসকলের মতে আর পুরাতত্ত্ববিদসকলের মতে পাল বংশর রজাসকলের দিনত এই মন্দির নির্মাণ করা হয়েছিল বলে তেওঁলোকে কব খোঁজে। পাল বংশর রজাসকলের ভিতর ব্রহ্মপাল, রত্নপাল, ইন্দ্রপাল আদি ক্ষমতাশালী রজায় রাজত্ব করেছিল আর সেই রজাসকলের ভিতরতে এই মন্দির নির্মাণ করা হয়েছিল বলে কব খোঁজে। এই মন্দির শিলরে বনোয়া হয়েছে। মন্দিরের মূল ভেটিটো 124টা হাতির মূরর উপর প্রতিষ্ঠিত, সেইবাবে প্রথমে গজাসন, তারপিছত কুশাসন আর তারপিছত পদ্মাসনের উপর এই বিগ্রহ 5 জনা অবস্থিত বলে কোৱা হয়। প্রাচীন নির্মিত এই মন্দিরটি প্রাকৃতিক দুর্যোগের উপরও বঙ্গর সুলতান সুলেমানের সেনাপতি দ্বারা বহুত ক্ষতিগ্রস্ত হয়।
শিলৰে নিৰ্মিত প্ৰাচীন এই মন্দিৰটো প্ৰাকৃতিক দুৰ্যোগৰ উপৰিও বংগৰ চুলতান চুলেমানৰ সেনাপতি কালাপাহাৰৰ দ্বাৰাও বহুত ক্ষতিগ্ৰস্ত হয়। চিলাৰায় অৰ্থাৎ শুক্লধ্বজৰ পুত্ৰ ৰঘুদেৱ নাৰায়ণে এই মন্দিৰৰ ওপৰৰ ভাগটো পুনৰ নিৰ্মাণ কৰে। আহোম ৰজা শিৱসিংহৰ ভাতৃ প্ৰমুত্ৰ সিংহই এই মন্দিৰৰ ভালেখিনি পুনৰ নিৰ্মাণ কৰে। হাজোক হিন্দু বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলৰ বাবে এক ঐতিহ্যমণ্ডিত পুণ্যভূমি বুলি কোৱা হয়। হাজোত বুদ্ধদেৱে মহাপৰিনিৰ্বাণ লাভ কৰা বুলি বিশ্বাস ৰাখি টাই আৰু তিব্বতভূমি লোকসকল, বিশেষকৈ ভুটীয়াসকল, বহাগ মাহৰ পূৰ্ণিমা তিথিত প্ৰতি বছৰে এই মন্দিৰলৈ আহি তেওঁলোকে বুঢ়া মাধৱক মহামুনি বুলি প্ৰাৰ্থনা জনায়হি। এই দৌলটো চাওকচোন, দৌল উৎসৱ পাতিবৰ বাবে শিৱসিংহই প্ৰথমে মাটিৰে এটা ওখ ঢিপ বনাই তাত এখন শিলৰ আসন ৰাখিছিল, কিন্তু শেষত তেওঁৰ ভাতৃ প্ৰমুত্ৰ সিংহই এই দৌলটো স্থায়ীভাৱে নিৰ্মাণ কৰি উলিয়ায় দৌল উৎসৱৰ বাবে। এই মাধৱ মন্দিৰত মাধৱক সন্তুষ্ট কৰিবৰ বাবে বাৰটা তুলসী পাতত বগা চন্দন লগাই নিতৌ বাৰ মাহৰ বাৰটা নামেৰে পূজা অৰ্চনা কৰা হয়। দেৱতাক সন্তুষ্ট কৰিবৰ বাবে এই মাধৱ মন্দিৰত উত্তৰ আৰু দক্ষিণ ভাৰতৰ মন্দিৰসমূহৰ দৰে প্ৰাচীন কালত দেৱদাসীৰ নৃত্য চলিছিল। ব্ৰিটিছ শাসনৰ প্ৰথম অৱস্থালৈকে এই প্ৰথা চলা দেখা পোৱা গৈছিল। মাধৱ মন্দিৰৰ চাৰিওফালে দশাৱতাৰৰ মূৰ্তি থকাৰ উপৰিও দুৰ্গাৰ মূৰ্তি আৰু দেৱদাসীৰ নৃত্যভংগীমাৰ মূৰ্তিও দেখিবলৈ পোৱা যায়। প্ৰথম নৰসিংহৰ মূৰ্তি আছে আৰু এই নৰসিংহৰ মূৰ্তিক পূজা অৰ্চনা কৰি মন্দিৰৰ চৌপাশে তিনিবাৰকৈ প্ৰদক্ষিণ কৰা হয় আৰু তেতিয়াহে এই মন্দিৰৰ পূজা সম্পূৰ্ণ হোৱা বুলি ধৰা হয়। মন্দিৰক তিনিবাৰ প্ৰদক্ষিণ কৰাৰ পিছত পশ্চিমফালে নামি যোৱা দুৱাৰৰ ফালে মুখ কৰি পুৰোহিতসকলে জগন্নাথক সেৱা জনাবলৈ কয়, কাৰণ এই মন্দিৰত অৱস্থিত মাধৱ আৰু জগন্নাথ মুখামুখিকৈ আছে। মাধৱ মন্দিৰত সদায় নিৰামিষ ভোগ লগোৱা হয় আৰু যাত্ৰীসকলেও ইয়াত ভোগ লগাব পাৰে। মাধৱ মন্দিৰত দৌল উৎসৱ পালন কৰাৰ উপৰিও মাঘৰ সংক্ৰান্তিৰ দিনা ইয়াত ডাঙৰ মেলা হয় আৰু এই মেলাত বুলবুলি চৰাইৰ যুঁজ হয়। এই চৰাইৰ যুঁজত দুটা দলৰ মাজত অনুষ্ঠিত হয়। মাধৱ মন্দিৰৰ উত্তৰ পূব দিশটো সোণাৰী তোলা দল আৰু দক্ষিণ পশ্চিম দিশটো ভৰালী তোলা দল, আৰু এই যুঁজত যিটো দলে জয়ী হয় তেওঁলোকক ভাল পুৰস্কাৰেৰে পুৰস্কৃত কৰা হয়। কথিত আছে প্ৰমুত্ৰ সিংহই মাধৱক দৰ্শন কৰি চিৰি দি নামি আহোঁতে দুটা বুলবুলি চৰাই যুঁজ লাগি অচেতন হৈ পৰিছিল। ৰজাই সেই চৰাই দুটাক পানী দি সুস্থ অৱস্থালৈ আনি তেওঁলোকক আকৌ উৰাই দিছিল। তেতিয়াৰে পৰা বুলবুলি চৰাইৰ মাজত যুঁজ লগোৱাটো এটা খেললৈ পৰিণত হয় আৰু প্ৰত্যেক মাঘৰ সংক্ৰান্তিত এই যুঁজ দুটা দলৰ মাজত অনুষ্ঠিত হৈ আহিছে। আজি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্ট বক্সত গৈ জনাব বুলি আশা কৰিলোঁ। যদি ভাল লাগিছে আপোনালোকে লাইক কৰি ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। ধন্যবাদ।